नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी भयमी एकादशी दिनटित एइकेइटा काम भूलतेउ नकरिब, नहले विपद आपुनारे आहिब। तारे दुटामान कथालै आपनालोकर ओसरत उपस्थित होइछो। बंधु बान्धवी सकलो तिथितकै এই ভৈমী একাদশী তিথির সর্বশ্রেষ্ঠ হিসাবে মনা হয়। এই দিনটিত ব্রত উপবাস দান ধ্যান সকলোবোৰ মহত্বপূর্ণ। এই উপবাস পালন করিলে ভগবান বিষ্ণুর লগতে মা লক্ষ্মীর অশেষ কৃপা লাভ হয়। সেয়েহে বিষ্ণু পুরাণ অনুসৰি এই একাদশীর দিনটিত এনে কিছুমান কাম আছে যি কাম নকৰাটোই মঙ্গল। গতিকে জানো আহক এই কামকেইটানো কি কি। এক নম্বৰতে এই একাদশীৰ দিনটিত অন্ন সেৱন কৰাটো বৰ্জিত মনা হয়। দুই নম্বৰতে এই পবিত্ৰ দিনটিত সম্পূৰ্ণ ব্ৰহ্মচাৰ্য ৰাখি এই ব্ৰত পালন কৰাটো উচিত। তিনি নম্বৰতে এই পবিত্ৰ দিনটিত যিসকল লোকে ব্ৰত বা উপবাস নেৰাখে তেওঁলোকে এই পবিত্ৰ দিনটিত সম্পূৰ্ণ নিৰামিষ আহাৰ গ্ৰহণ কৰাটো উচিত। চাৰি নম্বৰতে এই একাদশীৰ দিনটিত পৰনিন্দা কেতিয়াও নকৰিব আৰু খং ৰাগ অভিমান কৰাটো একেবাৰে উচিত নহয়। পাঁচ নম্বৰতে এই একাদশীৰ দিনটিত ৰাতিপুৱা দেৰিলৈকে কেতিয়াও শুই নাথাকিব, যিমান পাৰে সোনকালে উঠিবলৈ চেষ্টা কৰিব। ছয় নম্বৰতে এই একাদশীৰ দিনা ৰাতিপুৱা পোনপ্ৰথমে স্নান কৰাৰ পানীত অলপ হালধি আৰু গংগাজল মিলাই লৈ স্নান কৰিলে অত্যন্ত মংগল মনা হয়। সাত নম্বৰতে এই পবিত্ৰ দিনটিত কাৰো সৈতে বিবাদত লিপ্ত নহ'ব।